নমস্কাৰ বন্ধুসকল, আপোনাৰ শিক্ষণ পইণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত কিছুমান সিলেক্টেড আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, কিয়নো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ প্ৰায়বোৰ কম্পিটিটিভ এক্সামতে আহি থকা দেখা যায়। আপোনালোকে যদি হ'বলগীয়া কমন এক্সামবোৰৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি আছে, তেন্তে এই ভিডিঅ'টো এবাৰ সম্পূৰ্ণকৈ চাব। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে, হুইচ নেশ্যন ইজ কল্ড বাই ৰেইনবো নেশ্যন? ইয়াত সোধা হৈছে কোনখন দেশক ৰামধেনু ৰাষ্ট্ৰ বুলি কোৱা হয়? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে সাউথ আফ্ৰিকাক ৰেইনবো নেশ্যন বুলি কোৱা হয়। বন্ধুসকল, ইয়াত থকা থাইলেণ্ডক লেণ্ড অফ হোৱাইট এলিফেণ্ট বুলি কোৱা হয়, মানে বগা হাতীৰ ঠাই বুলি থাইলেণ্ডক কোৱা হয়। কেতিয়াবা এক্সামত থাইলেণ্ডৰ ওপৰতো পাব পাৰে, আপোনালোকে মনত ৰাখিব। ঠিক আছে, নেক্সট। এইবাৰৰ কুৱেশ্যন হৈছে, হুইচ ইজ দ্য ফাৰ্ষ্ট স্পেচশ্বিপ টু কেৰি হিউমেন টু মুন? ইয়াত সোধা হৈছে চন্দ্ৰলৈ মানুহ কঢ়িয়াই নিয়া প্ৰথম মহাকাশ যানখন কোনখন আছিল, বা মহাকাশ যানখনৰ নাম কি আছিল? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, মানে চন্দ্ৰলৈ মানুহ কঢ়িয়াই নিয়া প্ৰথম মহাকাশ যানখনৰ নাম আছিলে এপ'লো 11। বন্ধুসকল, এপ'লো 11 যানখন লঞ্চ কৰিছিলে USA, মানে আমেৰিকাই, আৰু চনটো আছিলে 20 জুলাই 1969। আৰু এই মহাকাশ যানখনত যোৱা ব্যক্তিসকল আছিলে, এজন আছিলে নীল আৰ্মষ্ট্ৰং, এজন আছিলে বুছ এলড্ৰিন, আৰু তৃতীয়গৰাকী আছিলে মাইকেল কলিংছ। ঠিক আছে, নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, হুইচ নেশ্যন ইজ কল্ড লেণ্ড অফ থাউজেণ্ড হিলছ? ইয়াত সোধা হৈছে কোনখন দেশক হাজাৰ পাহাৰৰ ভূমি বুলি কোৱা হয়? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে ৰুৱাণ্ডা দেশক লেণ্ড অফ থাউজেণ্ড হিলছ বুলি কোৱা হয়। বন্ধুসকল, ইয়াৰে অপশ্যনত থকা ৰোমক চিটি অফ 7 হিলছ বুলি কোৱা হয়, পেৰিছক চিটি অফ লাইট বুলি কোৱা হয়, আৰু ফিনলেণ্ডক লেণ্ড অফ 1000 লেকছ বুলিও কোৱা হয়। কেতিয়াবা এক্সামত এইবোৰৰ ওপৰতো আপোনালোকে কুৱেশ্যন পাব পাৰে, গতিকে মনত ৰাখিব। নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, হুইচ কাণ্ট্ৰি ফাৰ্ষ্ট লঞ্চড দ্য ছেটেলাইট ইনটু স্পেচ? ইয়াত সোধা হৈছে কোনখন দেশে প্ৰথমে মহাকাশলৈ উপগ্ৰহ উৎক্ষেপণ কৰিছিল? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, মানে দি ছোভিয়েট ইউনিয়নে প্ৰথমবাৰৰ বাবে মহাকাশলৈ উপগ্ৰহ উৎক্ষেপণ কৰিছিল। নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, হুইচ ইজ ন'ন এজ ব্লেক গ'ল্ড অৰ লিকুইড গ'ল্ড? ইয়াত সোধা হৈছে ক'লা সোণ বা পনীয়া সোণ বুলি কি বস্তুক জনা যায়? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, মানে পেট্ৰলিয়ামক ক'লা সোণ বা পনীয়া সোণ বুলিও জনা যায়। নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, হুইচ কাণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট আৰ্কিপেলাগো ইন দ্য ৱৰ্ল্ড? বন্ধুসকল, ইয়াত আৰ্কিপেলাগো মানে হ'ল দ্বীপপুঞ্জ। ইয়াত সোধা হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপপুঞ্জৰ দেশখন কোনখন, বা দেশখনৰ নাম কি? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে ইণ্ডোনেছিয়া হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপপুঞ্জৰ দেশ। বন্ধুসকল, ইণ্ডোনেছিয়াত টোটেল 18,000তকৈ বেছি দ্বীপপুঞ্জ আছে। নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, হুইচ কণ্টিনেণ্ট ইজ কল্ড দ্য হোৱাইট কণ্টিনেণ্ট? ইয়াত সোধা হৈছে কোনখন মহাদেশক হোৱাইট কণ্টিনেণ্ট বা বগা মহাদেশ বুলি কোৱা হয়? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, মানে এণ্টাৰ্কটিকাক হোৱাইট কণ্টিনেণ্ট বুলি কোৱা হয়। কিয়নো বন্ধুসকল, এণ্টাৰ্কটিকাত গোটেই বছৰ ধৰি বৰফে আগুৰি থাকে, সেইবাবে ইয়াক হোৱাইট কণ্টিনেণ্ট বা বগা মহাদেশ বুলিও কোৱা হয়। নেক্সট। এইবাৰ কুৱেশ্যন হৈছে, হুইচ ইজ দ্য লাৰ্জেষ্ট ৰেলৱে ষ্টেশ্যন
ইন দ্য ৱৰ্ল্ড। ইয়াত সোধা হৈছে পৃথিৱীৰ বৃহত্তম ৰেলৱে ষ্টেচনটো কোনটো বা ৰেলৱে ষ্টেচনটোৰ নাম কি? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, মানে পৃথিৱীৰ বৃহত্তম ৰেলৱে ষ্টেচনটোৰ নাম হ'ল গ্ৰেণ্ড চেণ্ট্ৰেল টাৰ্মিনেল। বন্ধুসকল, এই ৰেলৱে ষ্টেচনটো আমেৰিকাৰ নিউয়ৰ্ক চহৰত আছে আৰু ইয়াত টোটেল 44টা মানে 46টা প্লেটফৰ্ম আছে। নেক্সট, এইবাৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য টলেষ্ট ষ্টেটু অফ দ্য ৱৰ্ল্ড? ইয়াত সোধা হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ওখ মূৰ্তিটো কোনটো? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে ষ্টেটু অফ ইউনিটিয়ে হৈছে পৃথিৱীৰ আটাইতকৈ ওখ মূৰ্তি। বন্ধুসকল, আৰু এই মূৰ্তিটো ভাৰতবৰ্ষৰ গুজৰাট ৰাজ্যত আছে। বন্ধুসকল, ষ্টেটু অফ ইউনিটিৰ হাইট হৈছে 182 মিটাৰ্ছ আৰু এই মূৰ্তিটো হ'ল স্বাধীন ভাৰতৰ প্ৰথম ডেপুটি প্ৰাইম মিনিষ্টাৰ চৰ্দাৰ বল্লভভাই পেটেলৰ। ঠিক আছে, নেক্সট, এইবাৰ কুৱেশ্যন হৈছে হোৱাট ইজ দ্য নেম অফ ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী লাইন বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান? ইয়াত সোধা হৈছে ভাৰত আৰু পাকিস্তানৰ মাজত থকা আন্তৰ্জাতিক সীমাৰেখাটোৰ নাম কি? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে ভাৰত আৰু পাকিস্তানৰ মাজত থকা আন্তৰ্জাতিক সীমা ৰেখাটোৰ নাম হ'ল ৰেড ক্লিফ লাইন। বন্ধুসকল, এই ৰেড ক্লিফ লাইনটো বনাইছিলে 1947 মানে 1947 চনত ছাৰ চিৰিল ৰেড ক্লিফে। বন্ধুসকল, অপশ্যনত থকা মেকমোহন লাইনটো হ'ল ভাৰত আৰু চীনৰ মাজত থকা আন্তৰ্জাতিক সীমাৰেখা আৰু এই সীমাৰেখাটো বনোৱা হৈছিলে 1914 মানে 1914 চনত আৰু এই লাইনটো বনাইছিলে ছাৰ হেনৰী মেকমোহনে। অপশ্যনত থকা ডুৰেণ্ট লাইনটো হ'ল ভাৰত আৰু আফগানিস্তানৰ মাজত থকা আন্তৰ্জাতিক সীমাৰেখাৰ নাম আৰু এই ডুৰেণ্ট লাইনটো বনোৱা হৈছিলে 1893 চনত আৰু এই লাইনটো বনাইছিলে ছাৰ মণ্টেমিয়াৰ ডুৰেণ্টে। বন্ধুসকল, আপোনালোকে কুৱেশ্যন মেকমোহন লাইনৰ ওপৰতো পাব পাৰে, ডুৰেণ্ট লাইনৰ ওপৰতো পাব পাৰে, গতিকে আপোনালোকে মনত ৰাখিব। ঠিক আছে, নেক্সট, এইবাৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য লাৰ্জেষ্ট অৰ বিগেষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই এৰিয়া? ইয়াত সোধা হৈছে মাটিকালিৰ ফালৰ পৰা পৃথিৱীৰ আটাইতকৈ ডাঙৰ বা বৃহত্তম দেশখন কোনখন? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে ৰাছিয়া হৈছে মাটিকালিৰ ফালৰ পৰা পৃথিৱীৰ ভিতৰত আটাইতকৈ বৃহত্তম দেশ। বন্ধুসকল, আৰু ছেকেণ্ড বৃহত্তম দেশখন হৈছে কেনাডা। ঠিক আছে, নেক্সট, এইবাৰ কুৱেশ্যন হৈছে ইণ্ডিপেণ্ডেন্স ডে অফ ছাউথ কোৰিয়া ইজ? ইয়াত সোধা হৈছে ছাউথ কোৰিয়াই স্বাধীনতা দিৱস কেতিয়া পালন কৰে? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে 15 আগষ্ট তাৰিখে স্বাধীনতা দিৱস পালন কৰে। বন্ধুসকল, ছাউথ কোৰিয়া আৰু ইণ্ডিয়াৰ ইণ্ডিপেণ্ডেন্স ডে একেদিনতে পালন কৰা হয়। বন্ধুসকল, অপশ্যনত থকা 14 আগষ্ট তাৰিখটো হ'ল পাকিস্তানৰ ইণ্ডিপেণ্ডেন্স ডে আৰু 4 জুলাই তাৰিখে আমেৰিকাই ইণ্ডিপেণ্ডেন্স ডে হিচাপে পালন কৰে। এইবাৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য লংগেষ্ট ৰেলৱে প্লেটফৰ্ম ইন দ্য ৱৰ্ল্ড? বন্ধুসকল, ইয়াৰ আগৰ কুৱেশ্যনটোত পাইছিলোঁ লাৰ্জেষ্ট ৰেলৱে ষ্টেচন, কিন্তু ইয়াত সোধা হৈছে লংগেষ্ট ৰেলৱে প্লেটফৰ্ম ইন দ্য ৱৰ্ল্ড, মানে পৃথিৱীৰ ভিতৰত দীঘল ৰেলৱে প্লেটফৰ্মটো কি? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে ভাৰতবৰ্ষৰ গোৰখপুৰৰ ৰেল ষ্টেচনটো হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল ৰেল প্লেটফৰ্ম আৰু ইয়াৰ লেংথ হৈছে 1366.33 মিটাৰ। নেক্সট, এইবাৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য লাৰ্জেষ্ট মাউণ্টেইন ৰেঞ্জ ইন দ্য ৱৰ্ল্ড? ইয়াত সোধা হৈছে পৃথিৱীৰ আটাইতকৈ দীঘল পৰ্বতমালাটো কি বা পৰ্বতমালাটোৰ নাম কি? ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, মানে এণ্ডিছ, মানে এণ্ডিছ পৰ্বতমালাটোৱেই হৈছে পৃথিৱীৰ আটাইতকৈ দীঘল পৰ্বতমালা আৰু এই পৰ্বতমালাটো
7,000 কিলোমিটাৰ দীঘল হয়। এই এন্ডিছ পৰ্বতমালাটো আছে সাউথ আমেৰিকাত। ঠিক আছে, নেক্সট। এইবাৰৰ কুৱেশ্যন হৈছে হোৱাট ইজ দ্য লাৰ্জেষ্ট এণ্ড ডিপেষ্ট অ'চেন অফ দ্য ৱৰ্ল্ড। ইয়াত সোধা হৈছে পৃথিৱীৰ বৃহত্তম আৰু গভীৰতম মহাসাগৰখন কোনখন। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, মানে পেচিফিক অ'চেন হৈছে পৃথিৱীৰ বৃহত্তম আৰু গভীৰতম মহাসাগৰ। বন্ধুসকল, কেতিয়াবা যদি এক্সামত আহে যে পৃথিৱীত কিমানখন মহাসাগৰ আছে, তেতিয়াহ'লে মনত ৰাখিব 5খন মহাসাগৰ আছে। নেক্সট, এইবাৰৰ কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট উমেন টু গ' টু স্পেচ। ইয়াত সোধা হৈছে মহাকাশলৈ যোৱা প্ৰথম মহিলাগৰাকী কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মানে ভেলেণ্টিনা টেৰেস্কোভা আছিল মহাকাশলৈ যোৱা প্ৰথমগৰাকী মহিলা। বন্ধুসকল, 16 জুন 1963 চনত ভেলেণ্টিনা টেৰেস্কোভাই প্ৰথমবাৰৰ বাবে মহাকাশলৈ গৈছিলে। নেক্সট, এইবাৰৰ কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট উইমেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট। ইয়াত সোধা হৈছে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা পৃথিৱীৰ প্ৰথমগৰাকী মহিলা কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, মানে জুংকো ট্ৰাইবে আছিলে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা পৃথিৱীৰ প্ৰথমগৰাকী মহিলা। বন্ধুসকল, জুংকো ট্ৰাইবে হ'ল এগৰাকী জাপানীজ নাগৰিক আৰু এওঁ 16 মে 1975 চনত মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিলে। বন্ধুসকল, কেতিয়াবা যদি এক্সামত আহে যে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা ভাৰতৰ প্ৰথমগৰাকী মহিলা কোন, তেতিয়াহ'লে মনত ৰাখিব মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা ভাৰতৰ প্ৰথমগৰাকী মহিলা হ'ল বসুন্ধৰী পাল। ঠিক আছে, নেক্সট। এইবাৰৰ কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট মেন টু গ' টু স্পেচ। বন্ধুসকল, ইয়াৰ আগৰ কুৱেশ্যনটোত আপোনালোকে পাইছিলে ফাৰ্ষ্ট উইমেন, আৰু ইয়াত সোধা হৈছে ফাৰ্ষ্ট মেন টু গ' টু স্পেচ। ইয়াত সোধা হৈছে মহাকাশলৈ যোৱা প্ৰথম ব্যক্তিজন কোন আছিলে। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, মানে ইউৰি গেগেৰিন আছিল মহাকাশলৈ যোৱা প্ৰথমগৰাকী ব্যক্তি, আৰু এওঁ 12 এপ্ৰিল 1961 চনত মহাকাশলৈ গৈছিলে, আৰু এওঁ যোৱা মহাকাশ যানখনৰ নাম আছিলে ভষ্টক 1। ঠিক আছে, নেক্সট। এইবাৰৰ কুৱেশ্যন হৈছে হুইচ স্পেচ শ্বাটেল ৱাজ ফাৰ্ষ্ট লঞ্চড। ইয়াত সোধা হৈছে কোনটো স্পেচ শ্বাটেল প্ৰথমে উৎক্ষেপণ কৰা হৈছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, মানে প্ৰথমে উৎক্ষেপণ কৰা স্পেচ শ্বাটেলটো আছিলে কলম্বিয়া। বন্ধুসকল, আৰু এই স্পেচ শ্বাটেলখন লঞ্চ কৰিছিলে আমেৰিকাৰ মহাকাশ বিজ্ঞান সংস্থা নাছাই, আৰু এই কলম্বিয়া স্পেচ শ্বাটেলখন লঞ্চ কৰা হৈছিলে 12 এপ্ৰিল 1981 চনত। ঠিক আছে, নেক্সট। এইবাৰৰ কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট মেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট। ইয়াত সোধা হৈছে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা পৃথিৱীৰ প্ৰথম ব্যক্তিকেইগৰাকী কোন আছিলে। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, মানে এডমাউণ্ড হিলাৰী, আৰু টেনজিং নৰৱে আছিলে প্ৰথম ব্যক্তি যিয়ে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিলে। বন্ধুসকল, এডমাউণ্ড হিলাৰী আছিলে নিউজিলেণ্ড দেশৰ, আৰু টেনজিং নৰৱে আছিলে নেপালৰ, আৰু এওঁলোকে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিলে 29 মে 1953 চনত। ঠিক আছে, নেক্সট। এইবাৰৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য হায়েষ্ট মাউণ্টেইন পিক ইন দ্য ৱৰ্ল্ড। ইয়াত সোধা হৈছে পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগটো কোনটো। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, মানে মাউণ্ট এভাৰেষ্ট হৈছে পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগ, আৰু এই শৃংগটো 8,848 মিটাৰ ওখ হয়। নেক্সট, এইবাৰৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য স্মলেষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড। ইয়াত সোধা হৈছে পৃথিৱীৰ আটাইতকৈ সৰু দেশখন কোনখন। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি,
মানে পৃথিৱীৰ আটাইতকৈ সৰু দেশখনৰ নাম হ'ল ভাটিকান চিটি নেক্সট এইবাৰ কোৱেশ্চন হৈছে হুইচ ইজ দ্য লাৰ্জেষ্ট অৰ বিগেষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই এৰিয়া ইয়াত সোধা হৈছে মাটিকালিৰ ফালৰ পৰা পৃথিৱীৰ আটাইতকৈ ডাঙৰ বা বৃহত্তম দেশখন কোনখন ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ৰাছিয়া হৈছে মাটিকালিৰ ফালৰ পৰা পৃথিৱীৰ আটাইতকৈ বৃহত্তম দেশ আৰু মাটিকালিৰ ফালৰ পৰা দ্বিতীয় বৃহত্তম দেশখন হ'ল কানাডা ঠিক আছে নেক্সট বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কিয়নো আপোনালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে এইবাৰৰ কোৱেশ্চন হৈছে হোৱাট ইজ দ্য স্মলেষ্ট অ'চেন ইন দ্য ৱৰ্ল্ড ইয়াত সোধা হৈছে পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰখন কোনখন বা মহাসাগৰখনৰ নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি মানে আৰ্কটিক অ'চেন হৈছে পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰ নেক্সট এইবাৰ কোৱেশ্চন হৈছে হুইচ কাণ্ট্ৰি ইজ কল্ড এজ দ্য লেণ্ড অফ মিডনাইট ছান ইয়াত সোধা হৈছে কোনখন দেশক মাজনিশাৰ সূৰ্যৰ দেশ বুলি কোৱা হয় শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে নৰৱে দেশক লেণ্ড অফ মিডনাইট ছান মানে মাজনিশাৰ সূৰ্যৰ দেশ বুলি কোৱা হয় ঠিক আছে নেক্সট এইবাৰ কোৱেশ্চন হৈছে হুইচ কাণ্ট্ৰি ইজ ন'ন এজ দ্য লেণ্ড অফ ৰাইজিং ছান ইয়াত সোধা হৈছে কোনখন দেশক উদয়মান সূৰ্যৰ দেশ বুলি জনা যায় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে জাপান দেশক লেণ্ড অফ ৰাইজিং ছান মানে উদয়মান সূৰ্যৰ দেশ বুলি জনা যায় নেক্সট এইবাৰ কোৱেশ্চন হৈছে হোৱাট ইজ দ্য লংগেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড ইয়াত সোধা হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদীখনৰ নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে নীল নদীখনেই হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদী নেক্সট এইবাৰ কোৱেশ্চন হৈছে হোৱাট ইজ দ্য অল্টাৰনেটিভ নেম অফ জাপান ইয়াত সোধা হৈছে জাপানৰ আন এটা নাম কি ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে জাপান দেশৰ আন এটা নাম হ'ল নিপন মানে জাপানক নিপন নামেৰেও জনা যায় ঠিক আছে নেক্সট এইবাৰ কোৱেশ্চন হৈছে হোৱাট ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰিভাৰ বাই ৱাটাৰ ভলিউম ইয়াত সোধা হৈছে পানীৰ পৰিমাণ অনুসৰি পৃথিৱীৰ সৰ্ববৃহৎ নদীখন কোনখন বন্ধুসকল ইয়াৰ আগত পাইছিলে লংগেষ্ট ৰিভাৰ মানে পৃথিৱীৰ আটাইতকৈ দীঘল নদী আৰু ইয়াত সোধা হৈছে পানীৰ পৰিমাণ অনুসৰি পৃথিৱীৰ সৰ্ববৃহৎ নদীখন কোনখন তেতিয়াহ'লে ইয়াত এনচাৰ হ'ব অপশ্যন চি মানে এমাজন হৈছে পানীৰ পৰিমাণ অনুসৰি পৃথিৱীৰ সৰ্ববৃহৎ নদী নেক্সট এইবাৰ কোৱেশ্চন হৈছে হোৱাট ইজ দ্য ৱৰ্ল্ডছ হায়েষ্ট কণ্টিনেণ্ট ইয়াত সোধা হৈছে পৃথিৱীৰ সৰ্বোচ্চ মহাদেশখন কোনখন ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে এণ্টাৰ্কটিকা হৈছে পৃথিৱীৰ সৰ্বোচ্চ মহাদেশ নেক্সট এইবাৰ কোৱেশ্চন হৈছে হোৱাট ইজ দ্য স্মলেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড ইয়াত সোধা হৈছে পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশখন কোনখন ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে অষ্ট্ৰেলিয়া হৈছে পৃথিৱীৰ আটাইতকৈ সৰু মহাদেশ নেক্সট আজিৰ অন্তিমটো কুৱেশ্যন হৈছে হুইচ কণ্টিনেণ্ট ইজ ন'ন এজ ডাৰ্ক কণ্টিনেণ্ট ইয়াত সোধা হৈছে কোনখন মহাদেশক ডাৰ্ক কণ্টিনেণ্ট বুলিও জনা যায় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি মানে আফ্ৰিকা দেশক ডাৰ্ক কণ্টিনেণ্ট বুলিও জনা যায় বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ